Brightest Entertainment presents. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জলা কোনে নুমা জীবন খরিতা ঘটনাটো কি জানি তুমি ভবাৰ দৰে নহয়। যিবোৰ কথাত মুখ নাপাতিলেও হয় নাপাতিবা সৰু মা, কি যে হব। কি হল মামা? মানুহ কিছুমান যে আছে নহয় দেউতা, এনেকুৱা আচৰিত আচৰিত কুৱেশ্যন কিছুমান কৰে। নাই কৰা, মই কাৰো ওপৰত খং কৰি থকা নাই। আৰু চোৱা, আজি মই দিনটো কলৈকো ওলাই যোৱা নাই। তুমি বিচৰা দৰে আচ্ছা, তোমাৰ মোৰ ওপৰত কোনটো কথাত খং উঠি আছে? তোমাক মই টানকৈ গালি পৰাৰ কাৰণে নে ঘৰৰ পৰা বাহিৰলৈ ওলাই যাবলৈ মানা কৰাৰ কাৰণে? কৈছোতো, মোৰ কাৰো ওপৰত খং উঠি থকা নাই। প্লিজ মোক অকলে থাকিবলৈ দিয়া না। অ'কে, ঠিক আছে বাৰু, কিন্তু এই চকলেটকেইটাৰ দোষ কি? এইকেইটাতো লোৱা। মই কি কেঁচুৱা ছোৱালী নেকি যে মোক চকলেট দিয়ে ফুচলাবা? নাই, ফুচলাবলৈ বিচৰা নাইতো। মোৰ তোমালৈ মৰমতে এটা চকলেট আনিবলৈ মন গ'ল। লোৱাটো মোৰ মন নাই খাবলৈ। তেতিয়াহ'লে পাক্কা কিবা গড়বৰ আছে। তোমাৰ আৰু চকলেট খাবলৈ মন নাযাব, হ'বই নোৱাৰে। বাহ, ইমান খং নে! চাওঁ এইফালে চোৱা। চৰি, ইমান গালি পাৰিছা মোক, ইমান টান টানকৈ কৈছা, নেমাতিবা মোক। সেইকাৰণেতো চৰি কৈছো। আৰু সেইকাৰণে চকলেট আনিছা? চকলেট মৰমত আনিছো। তোমাক খং কৰি মোৰ দিনটো বেয়া লাগি আছিল। মই সঁচাকৈ অকণমান অভাৰ ৰিয়েক্ট কৰিলো, চৰি। আকৌ নকৰো কোৱা। আৰু ওলাই যাব নিদিও বুলি কৈছিলা যে। যাবা অ, এনেহে কৈছিলো। কাইলৈ মৰ্ণিং 10:15 শ্ব'। টিকেট কনফাৰ্ম কৰি দিলো হা, একদম দেৰি নকৰিবি। বাইৰে চাগে চকলেট আনিছে ন, অকলে অকলে চব খাই শেষ কৰি নেপেলাবি। মোৰলৈও লৈ আনিবি হা, বাই। মইতো তোমাক ওলাই যাবলৈ পাৰ্মিশ্যন এতিয়াহে দিছিলো। তুমি চোন আগেয়ে প্লেন বনাই থৈছা, তাৰমানে মই পাৰ্মিশ্যন নিদিলেও গলাহেঁতেন। একচুৱেলি বা, মই জানিছিলোৱেই মোক গালি পাৰি তুমি কেতিয়াও শান্তিত থাকিব নোৱাৰা। তুমি মোক চৰি ক'বলৈ আহিবাই, আৰু সেই চান্সতেই মই বাহিৰত ওলাই যোৱাৰ বাটটো মুকলি কৰি ল'ম। কি অসভ্য তুমি! আৰু এই চকলেটৰ কথাটো নীলুৱে কেনেকৈ জানিলে? তাইকো ময়ে কৈছিলো বা। কি? অঁ, তুমি সৰুৰে পৰাই মোক
ফুচলাবলৈ বহুত চকলেট দিয়ে, সেইকাৰণে আজিও আনিছা। হয় নেকি? ৰবা তোমাক দি আছো। বা এটা বহুত ডাঙৰ কথা হ'ল নহয়। কি কবা, কৈ আছো ৰবা, বহুত ডাঙৰ কথা হ'ল। জানো আপুনি মোক বেয়া পাব, কিন্তু মোৰ উপায় নাই, মই যাবই লাগিব। আপোনাক নজনোৱাকে যাবলৈ ওলাইছো। ইমান নৌটঙ্কি কৰে মানুহ চাহ, আৰে আগতে চাইন কৰিব লাগে না, মাটিটো দিবই লাগিব। নৌটঙ্কি চাহকে কবি মাৰ খানা পাৰ খামা, এই টাইম বি বৰবাদ। কেছ দিলি? অ দিছো বস। আর একটা গুড নিউজ আছে। কি রে ভাই? তাক বলে ফ্ল্যাট কেটে নালাগে, সি কলকাতা যাবে পার্মানেন্টলি। তার সলনি কেটামান পয়সা দেবলে কৈছে, পারে যদি আধা দামত দি দিলে হয়ে যাব বলে কৈছে। আরে এই তো পরিয়া আছে ভাই, সালা মানে ইমান কোঅপারেটিভ আছে, আগতে কেউ নাকামি করে আসিল। এ আধা দাম দি দিম, 1000 রুপিয়া জায়গা। ভিগারি কেটামান মাতি আনি মিঠাই সিতে অল্প খুয়াই দিবা, বাকি পয়সা আমি অল্প পার্টি করিবা। বস মই যাও। এরূপ একটা বস্তু আছে ল, যিমান জলদি হয় সিমান ভাল। হা ঠিক আছে, দুই সাইড নোট কৰি আছো বস, তাৰ আগত অকণমান খবৰ খাতি উলিয়াই লওঁ। কৰ ভাই জলদি কৰ, আৰু জনাবি। ঠিক আছে, এৰক আধা প্লেট। সঞ্জীৱ তালুকদার যারা বাঁচকে, হ্যাঁ মনোজ, মনোজ এই দেওবাৰে মানুহটো নাইকিয়া হ'ল ক'ত? মনোজ
এয়া দেখুন মনোজরে আখো স্যার জানো আপনি মো বেয়া পাবো কিন্তু মোর উপায় নাই মই যাবই লাগিব আপোনাক নজনুয়াকে যাবলৈ উলাইছো কিন্তু আপোনাক জনালে আপনি মোক যাবলৈ নিদিয়ে স্যার আপোনার মতে আপোনার এইখন ঘরত কিমান দিন থাকিলো সেয়া মোর বাবে স্মরণীয় হইল মই যাম বুলি কেতিয়াও ভবা নাছিলো কিন্তু বাধ্যত পৰিহে যাবলৈ উলাইছো পাৰিলে মোক ক্ষমা কৰি দিব আপোনাৰ বিশ্বাসী মনোজ মানুহ এটা এনেকৈ হঠাৎ নাইকিয়া হ'ব পাৰে নেকি কি বাধ্যত পৰিহি মাত এহাৰ নিদিয়াকৈ গুচি গ'ল বৰ আচৰিত ল'ৰা দেই এইটো ফোন এটাকে কৰিছে ঘৰত কোনো নাই নেকি আকৌ এবাৰ মাৰিছো চৰিত ফোনটো ধৰিবলৈ ঘৰত মানুহ এটাও নাই খগেন এই খগেন খগেন এই খগেন হয় ছাৰ এই তই ৰাতিপুৱা মনোজক ওলাই যোৱা দেখিছ নেকি দেখিছিলোঁ ছাৰ আচ্ছা সি কেনেকৈ গৈছে কাপোৰ চাপোৰ ভালকৈ পিন্ধি গৈছে হয় ছাৰ আচ্ছা লগত কিবা লৈ গৈছে বেগটো লৈ গৈছে ছাৰ কাপোৰৰ বেগ লৈ গৈছে তোক কিবা কৈ গৈছে নেকি যাওঁতে নাই ছাৰ যা তই ভিতৰত ঠিক আছে ছাৰ কি আচৰিত মোক নোকোৱাকৈ ই হঠাৎ নাইকিয়া হৈ গ'ল যে বাইদেৱে আকৌ ৰাতিপুৱাই পৰি কিয় ফোন কৰিলে হেল্ল' অ বাইদেউ কোৱা কি তুমি বাছ ষ্টপেজত ৰৈ আছাহি আকৌ আহিলা যে এ ৰবা মনোজ নাই ক'ৰবালৈ গুচি গৈছে বাইদেউ তুমি কি কথাবোৰ কৈ আছা হে মনোজে যদি চুৰি কৰিবলগীয়া হ'লহেঁতেন নহয় বহুদিন আগতে চুৰি কৰিলেহেঁতেন যোৱা পাঁচটা বছৰত সি বহুত চাঞ্চ পাইছিলে চুৰি কৰাৰ কাৰণে তুমি বাইদেউ প্লিজ এই অযথা কথাবোৰ কৈ তুমি মোৰ মূৰটো গৰম নকৰিবাচোন কি কৈছা নাই নাই মই নোৱাৰোঁ অটো ৰিক্সা টিক্সা যি পোৱা তুমি লৈ আহাগৈ কি কৈছা মই যাব নোৱাৰোঁ বুলি কৈছোঁ আৰু যদি অটোলৈ আহিব নোৱাৰা তেনেহ'লে এটা কাম কৰা তাৰ পৰাই উভতি যোৱা আচ্ছা তাৰমানে বাইদেউৰ কাৰণে মনত যাবলৈ বাধ্য হ'ল আৰু সেইকাৰণে সি মোক নুসুধাকৈ গুচি গ'ল জানোচোন মই তাক যাবলৈ নিদিওঁ তাৰমানে বাইদেউৰ প্ৰকোপ সহ্য কৰিব নোৱাৰি মনোজ ইয়াৰ পৰা গুচি গ'ল মনোজ তোৰ ভাগ্যখন ভালো তইতো পলাব পাৰিলি মই কি কৰোঁ এতিয়া সেয়াই বসুমতি হাত মেলা পাতালে লুকাওঁ নহ'লে যে মোৰ বাইদেউ আহিব বহুত দিনৰ পৰা তোক এটা কথা ক'ম বুলি মই ভাবি আছিলোঁ ক'ম তই বেয়া নাপাওঁতো কোৱা তই অলপো চেঞ্জ নহ'লিও একদম একেই থাকিলি সলাই পেলালো হৈ ছাৰ যদি মই বেয়া হ'লোহেঁতেন কওক ছাৰ মই জানো বেয়া ঠিক আছে অৱশেষত তাৰমানে আপুনি চৰি ক'লেগৈ আপুনি চাপুনি নক'বা দেই অশান্তি লাগে শুনি তোকতো এৱাৰ্ড দিব লাগে তই চৰি কৈছ যে আৰে কিনো ডাঙৰ কথাটো হ'ল মই চৰি ক'লে কিনো ইমান ডাঙৰ কথাটো হ'ল মই বুজা নাই আজিলৈকে কাৰোবাক চৰি কৈ পাইছ আৰে মই চৰি ক'ব লগা কামেই নকৰোঁ আচ্ছা তই মানে একো ভুলেই নকৰ ভগৱান তাৰমানে তই নে কি ভগৱান বুলি মই কোৱা নাই কিন্তু এইটো সঁচা কথা যে মই এনেকুৱা কোনো কাম নকৰোঁ যি কামে আনক দুখ দিয়ে চ' চৰি কোৱাৰ কথাই নাহে সেইটো অৱশ্যে হয় কিন্তু মোৰ এটা কথাত আচৰিত লাগিছে তই খঙো কৰিব পাৰনে নে তই খং কৰি আছিলি নে মোৰ আগত এক্টিং কৰি দেখুৱাই আছিলি ভালকৈ কচোন প্লিজ মোৰ সঁচাকৈ খং উঠিছিল বা খং আছে তোৰ মোৰ খং আছে মোলৈ ভয় কৰি থাকিবা কিন্তু যদি কেনেবাকৈ ৰণচণ্ডী মূৰ্তি ধৰোঁ নহয় নকৰিবি অ' মই ইয়াত ভয়ত থাকিব পৰা নাই তই গুৱাহাটীত খং কৰিছ মই ইয়াত দিল্লীত কঁপি মৰিছোঁ মাৰ লাগে তোমাক এবাৰ খংটো কৰি দেখুৱা না মোক প্লিজ দেখুৱা না এনেকৈ খং উঠে নেকি খং উঠিবলৈ কাৰণ লাগিব বুজিছা আচ্ছা ঠিক আছে
তই ধৰিল মই এটা মাৱালি টাইপ লৰা ধৰি লবলে কি আছে তুমিটো হয়েই চুপ মই মাৱালি টাইপ লৰা তোক ফোনত ডিস্টার্ব কৰিছো অকে অকে 1 2 3 একশন এই কি কৰিছ জানেমান যেতিয়াৰ পৰা মই তোমাক দেখিছো তেতিয়াৰ পৰা মোক তোমাৰ গুলাই লগা আছে কোন দোকানৰ বস্তু পা তুমি এই ফুল ফুলিছে বসন্তৰ তুমি জানমনি মৰমৰ ঘট ঘৰ তোমাৰ হেল্লো ধেত ইমান অভাৰ এক্টিং কৰিছা তুমি বহুত বেয়া এক্টিং কৰা তুমি একদম কনভিনচিং হোৱা নাই মোৰ উল্টাই হাঁহিহে উঠিছে ফালতু নকৰ না ইমান ধুনীয়াকৈ ফিলটো আনিছো অলপ খং কৰিব নোৱাৰ ভাও খাই দেখুৱাইছো আৰে মোৰ খং নুঠিলে মই কি কৰিম আকৌ ভাও খোৱা নাই নিজে অলপমান ভাল এক্টিং কৰা অৰিজিনেল কৰা অৰিজিনেল অকে মই মোৰ নিজৰ ষ্টাইলতে কৰিম অৰিজিনেল হ'ব কিন্তু অল দা বেষ্ট সুপ লাইক কেমেৰা একচন ত্ৰিশা বহুত দিনৰ পৰা তোক এটা কথা ক'ম বুলি মই ভাবি আছিলো ক'ম তই বেয়া নাপাওঁতো কোৱা I love you, Trisha. I love you, Trisha. I love you. আরে থিয়েটার তই আচ্ছা মই কিয় মোক মই লগা নাই নেকি তই কোৰ পৰা ওলালি গম পাও স্যার মই সকলোবোৰ কথা ইতিমধ্যে গম পাই গলো আপুনি চাগে পাহৰিলে যে মনোজক এদিন মই আপোনাক গতাই থৈ গৈছিলো আছে আছে মনত আছে মোৰ আৰু আজি মনোজৰ চৰিত্ৰ অৱসান ঘটাৰ পিছত কাহিনী জানো মোকেই ডিমাণ্ড কৰি থকা নাই তই অলপো চেঞ্জ নহ'লি অ একদম একেই থাকিলি সলাই পেলালো হৈ ছাৰ যদি মই বেয়া হ'লো হেঁতেন কওক ছাৰ মই জানো বেয়া তই যে মানুহ নহয় আপুনি বহুত পাহৰিলে কিন্তু মই নাপাহৰি কিমান বাৰ কৈছিলো স্যার কিমান বাৰ কৈছিলো যে এটা কেনেক তার সন্মুখেদি ক্রস্ত কৰিব পাছফালেদি কৰিব মঞ্চত বেয়া দেখে কতো মঞ্চ আছে স্যার জীৱনটোৱেই হৈছে এক ৰংগমঞ্চ আৰু আমি সেই ৰংগমঞ্চৰে পুতলা মাথুন যাৰ বাক যদি ওপৰৱালাৰ হাতত আরে রে বাবু মুছাই আনন্দ ছবিত রাজেশ খান্নাই জানো কৈ যোৱা নাই স্যার নাই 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 কথাষাৰ অৰিজিনেলি শেক্সপিয়াৰে কৈ গৈছে অল দ্য ৱৰ্ল্ডছ ষ্টেজ এণ্ড অল দ্য মেন এণ্ড ওমেন মেয়ারলি প্লেয়ার্স জানো জানো স্যার নাটকখনের নাম হয়েছে অ্যাজ ইউ লাইক ইট বাহ তার মানে তুই আজিকালি ইংরাজি নাটক চাও বারো বাদ দে পিছে একটা কথা নয় থিয়েটার তুই বড় আসু হওয়া সময়ত আহিলি অ তোক জানো স্যার মনোজ গুছি গল আপনাকে কোনো কোয়াকে আর আমার চেতনা বাইদেউ চেতনা বাইদেউ আহি আছে পাঁচ স্টপেজতেই চাগে রয়ে আছে
নহয় জানো? ৰ তই কেনেকৈ গম পালি? তাক মই কিমানবাৰ ফোন কৰিছো, তাৰ কোনেও ফোন ৰিচিভ নকৰে, মোলৈ ফোন নকৰে, একো ৰেচপণ্ড মই তাৰ কথা আপুনি পাহৰি যাওক ছাৰ। মনোজ ঢুকাল, কি কোৱা, কেতিয়া, কেনেকৈ মানুহ মানুহ এনেকৈ ঢুকাই থাকিব পাৰেনে বাইদেউ? আৰে বেলকনিত বহি কিনে কি বজাই ৰে? আরে এই যে স্যার, কিবা কিবা কয় যে, এনেকে দীঘল রেপি রেপি বজায় যে। আরে মইতো করিয়ে দিছিল। আপনাদের ভাবে যে সংলাপ মতাটো এটা সাধারণ কথা, কিন্তু এবার এটা সংলাপ মতি। আকো ধুনি পেলাম। হ্যাঁ কি ধুনি থাকি